এবাৰ লৈ আহিছো পৰীক্ষাৰ সূচী সম্পৰ্কত এক গুৰুত্বপূৰ্ণ খবৰ। এক বিশেষ পৰীক্ষাৰ সংশোধিত সূচী এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে। যৌথ চি এছ আই আৰ ইউ জি চি নেট জুন 2020ৰ পৰীক্ষাৰ সংশোধিত সূচী এই মুহূৰ্তত প্ৰকাশ পাইছে। এন টি এ পুনৰ নিৰ্ধাৰণ কৰিছে যৌথ চি এছ আই আৰ ইউ জি চি নেট জুন 2020ৰ পৰীক্ষা। নতুন সূচী অনুসৰি পৰীক্ষা অহা 19, 21 আৰু 26 নৱেম্বৰত অনুষ্ঠিত হ'ব। 19, 21 আৰু 26 নৱেম্বৰ পৰীক্ষাৰ পূৰ্বে প্ৰাৰ্থীসকলে অফিচিয়েল ৱেবছাইটৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব লাগিব। এডমিট কাৰ্ডত পৰীক্ষাৰ ৰোল নম্বৰ, পৰীক্ষাৰ কেন্দ্ৰ, তাৰিখ, শ্বিফ্ট আৰু সময় উল্লেখ থাকিব। আৰু যিকেইটা ৱেবছাইটত আপোনালোকে এডমিট কাৰ্ড পাব সেইকেইটা আমি উল্লেখ কৰিছোঁ, ইয়াত আপোনালোকে লগ ইন কৰক। কম্পিউটাৰৰ জৰিয়তে অনুষ্ঠিত হ'ব এই পৰীক্ষা। এই পৰীক্ষা মুঠতে তিনিটা শাখাত হ'ব। সকলো বিভাগতে অবজেক্টিভ টাইপ মাল্টিপল প্রশ্ন থাকিব। প্রতিজন প্রার্থীকে রোল নম্বরের নির্দেশক একটা কম্পিউটার টার্মিনেল দিয়া হব। প্রার্থী সকলে তেওঁলোকৰ বাবে অনুমোদিত কম্পিউটার বহিব লাগিব। প্ৰাৰ্থীয়ে পৰীক্ষা হল, ঘৰ বা কম্পিউটাৰ সলনি কৰিব নোৱাৰিব, অন্যথা পৰীক্ষা বাতিল হ'ব তেওঁলোকৰ। প্ৰাৰ্থীসকলে তেওঁলোকৰ বাবে যি অনুমোদিত কম্পিউটাৰ থাকিব সেয়া আনিব লাগিব। প্ৰাৰ্থীয়ে পৰীক্ষা হল, ঘৰ বা কম্পিউটাৰ সলনি কৰিব নোৱাৰিব। যৌথ চি এছ আই আৰ ইউ জি চি নেট জুন 2020ৰ পৰীক্ষাৰ সংশোধিত সূচী। আৰু এই পৰীক্ষা হ'ব 19, 21 আৰু 26 নৱেম্বৰত। অফিচিয়েল ৱেবছাইটৰ পৰা এডমিট কাৰ্ড সংগ্ৰহ কৰিব লাগিব ডাউনলোড, আৰু সেই অফিচিয়েল ৱেবছাইট দুটা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ স্ক্ৰীণত। এই দুটা ৱেবছাইটৰ পৰা আপোনালোকে ডাউনলোড কৰিব। কম্পিউটাৰৰ জৰিয়তে পৰীক্ষা হ'ব। তিনিটা শাখাত এই পৰীক্ষা হ'ব 19, 21 আৰু 26 তাৰিখে। সকলো বিভাগতে অবজেক্টিভ টাইপ মাল্টিপল প্ৰশ্ন থাকিব। প্ৰতিজন প্ৰাৰ্থীকে ৰোল নম্বৰ নিৰ্দেশক এটা বিশেষ কম্পিউটাৰ দিয়া হ'ব। যিটো অনুমোদিত কম্পিউটাৰ তাতে পৰীক্ষাত বহিব লাগিব। পৰীক্ষাৰ হল, ঘৰ, কম্পিউটাৰ সলনি কৰিব নোৱাৰিব।